নবছৰৰ পিছত পুনৰ অসমীয়াই পাতিব মহ যুঁজ। যুঁজৰ বাবে সাজু হৈছে মহ গোৱাল, সাজু কৰিছে যুঁজ আৰু মহ। আমি মহৰ গোৱাল হিচাপে এই মাঘৰ বিহু আহিলে যেনেকৈ মহৰ তেজ খুব উগ্ৰ হয়, আমাৰ গোৱালসকলৰো মানে তেনেকৈ খুব আনন্দিত। আমাৰ মহ যুঁজাই আমি খুব ভাল পাওঁ। যিমান অসমৰ গোৱালসকল আছে, মহ যুঁজ বুলি ক'লে আমি মহত থাকিও আমি বেছি আনন্দিত দেই। মহ যুঁজটো আমাৰ পৰম্পৰা, আমাৰ আহোম ৰজা দিনৰ পৰাই আছিল মহ যুঁজ। সেইকাৰণে মহ যুঁজ আহিলে আমি আৰু এতিয়া আনন্দ আমি ক'ব নোৱাৰা মানে আনন্দৰ সীমা। অসমীয়াৰ হেঁপাহৰ ভোগালী বিহুৰ এক পৰম্পৰা মহ যুঁজ। আহোম স্বৰ্গদেউ ৰুদ্ৰসিংহৰ দিনৰে পৰা এই পৰম্পৰাত হঠাৎ আহি পৰিছিল স্থবিৰতা। ৰাজ্যত নবছৰ ধৰি নিষিদ্ধ হৈ পৰিছিল মহ যুঁজ, কিন্তু নবছৰৰ পিছত পুনৰ মহ যুঁজ পতাত ৰাজ্যিক কেবিনেটৰ অনুমোদনৰ পিছতে এতিয়া আহতগুৰুকে ধৰি ৰহাৰ বিভিন্ন স্থানত মহ যুঁজৰ প্ৰস্তুতি চলাইছে ৰাইজে। মহ যুঁজ অনুষ্ঠিত কৰিবলৈ পাই গোৱালসকলো যথেষ্ট সুখী হৈ পৰিছে, কাৰণ মহ যুঁজ নহ'লে কেৱল পৰম্পৰাই নহয় স্থবিৰ হৈ পৰে গোৱালসকলৰো জীৱিকাৰ এটা পথ। এতিয়া ৰহাত গোৱালসকলৰ মাজত দেখিবলৈ পোৱা গৈছে আনন্দ উল্লাস। আমি মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ এই কাৰণেই। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আগতে মহ যুঁজ কি কাৰণত বন্ধ কৰিছিলে আমি ক'ব নোৱাৰিম, কিন্তু আমাৰ মহ যুঁজ বন্ধ কৰিব পৰা ক্ষমতা মুখ্যমন্ত্ৰী হ'লেও নাই। কিন্তু আগতেও যদিও বন্ধ কৰিছিলে চৰকাৰী হিচাপে, আমি মহ যুঁজ কৰিয়ে আছোঁ। আমাৰ মহ যুঁজ কোনেও বন্ধ কৰিব নোৱাৰে, আমাৰ মহ গোৱালসকলৰ মহ যুঁজ কোনেও বন্ধ কৰিব নোৱাৰে, তথাপিতো আমি চৰকাৰক ধন্যবাদ দিছোঁ। বিহুলৈ মাজত কেইটামান দিন বাকী থকা অৱস্থাতেই গোৱালসকল ব্যস্ত হৈ পৰিছে নিজৰ গুণা মহটো যুঁজৰ বাবে সাজু কৰি তুলিবলৈ। বৰ্তমান চৰকাৰে প্ৰদান কৰা এছঅপি অনুসৰি আয়োজকসকলে মহ যুঁজ অনুষ্ঠিত কৰিবলৈ সাজু হৈছে। ৰহাৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।